हेलो गाइस, वेलकम टू माय यूट्यूब चैनल पीबी ऑफिशियल। इतिया मैं आज खेतीत खेतीत इतिया जाए सुता बेलेक जगह लोई बोला वीडियो तो आरंभ करो वैसे ने पकाए लो दिखो ने कि पाकिती खोलने जो है बर्फ सारी उपने पहाड़ मुते रास्ता काके काके खेती ऊरते मंदिर एट पाल नमस्कार जाना दिल दिया गई मनोमोह दृश्य सा देखा अपना हाईवे गोले पुने पुने हाईवे गोले पा अपनी सोनापुर गुवाहाटी पा ये आम ये सोमाइल जगाडोखर नाम जगाडोखर नाम टेगेरिया सेजिया चार कार्बिक नाम घर पाल तिखा कार्डम कार्बी भाषा कार्डम मान नमस्कार मंदिर तो लिखा आसे नमस्कार पहाड़ ऊस देखने तक बहुत तमोल गज आसे मानु खेती बाती ढेर कर सके पाना गोटे सेजिया टेगेरिया टेगेरिया जो पहाड़ ऊपर वाटरफॉल्स आसे ताते जाम वाटरफॉल्स की है चाय थक भिडिओ टेगेरिया बेसि दूर ना और पा और टेगेरिया आपन इतना भल लगे जे चार सेजिया पहाड़ बनाल मैं आगे आते रास्ता तो बेहतर तिल क्लियर कर दिया भल भल बस भिडिओ चाय थक हाय कह दिया हाय हाय गाड़ी भर कम इतने दिवस फाइनली आही पालू टेगेरिया गेट ट्राइबल मानुख भले जानवे लेस दो पेकेट और बिंगो पेम दो पेकेट खराजी ऊपर खाने वाटरफॉल आसे बोलो वाटरफॉल तो लाइ थ भिडियो क्या पेटुका बोले गहरी पेटुका सके गहरी पेटुका मैं इन सटीक नजान मानु चानु ढेर है मानु भीड ना लकडाउन ऑफिशियली बंध आज
পানি সাউন্ডটো শুনো না সোমাল গলে ঠান্ডা ভাবে তাই যায় তো ইন্টারেস্টে বেলেগ গে পুরা ঠান্ডা দিও ঠান্ডা ঠান্ডা হলে মরমলা অনুভব তো না হয় মরমলা তো কি দিয়া কি আছে আই ভাই তো গেলে আই গো মজা ওই কি কে উপরে মেন মানে দেখতেরা কি হলো কি মেন জিন্দগি কি নিজরা ऊपर जब लगो ऊपर ऊपर जब पहाड़ जब कुछ मस्त जब लगो बोला केजिया में केजिया बेगान म्यूजिक तो लगवा ना कारण पानी शब्द तो सुना ना और प्रकृति जो शब्द ये शुनबे पानी शब्द तो शुन मेन बांगला तो पानी साउंड फाइनली आई पाल टेगेरिया मुख्य आकर्षण टेगेरिया यू वाटरफल्स विख्यात দাদা কেজন মানে গা ধুই আছে লেসটো বজাই দিলোঁ লেসটো পাই পিনে চাওঁ কি হয় নিজে ময়ো গা ধুম বুলি ভাবিলোঁ গ'লোঁ দিবই মোবাইল ধৰি আছিল মই গা ধুব গ'লোঁ অ পিছল খাই পৰিলোঁ চাওক না এই বহুত মজা লাগিছিল কিন্তু পানীৰ চাউণ্ড শুনক না পানীৰ চাউণ্ড ও ফটো উঠাই আছো চাওকচোন ফটো পোষ্ট মই দিলো অলপ পানী শব্দ শুনক না মজা এই টেঘেৰিয়া নামৰ জেগাডোখৰ আছে সোণাপুৰৰ ওচৰতে সোণাপুৰৰ খেতিৰ মাজত তাৰমানে এই গুগল মেপত চাৰ্চ কৰিলে আহি যাব দিয়ক টেঘেৰিয়া এটা ধুনীয়া পিকনিক প্লেচটো হয় আহিব খানা খাব গা ধুইছো কেনেকৈ চাওক না সেইটোৱে মেইন গা ধোৱাটো মেইন এনেকৈ জিকা পিছে ঘৰত যাব লাগিব এতিয়া ফিক্সি দিয়ক এইবিলাক জেগাবিলাক ইমান ঠিক নহয় আহিব টেগেৰিয়াত আহিব বহুত ভাল লাগিছে আহিব আপোনালোকো আহিব খানা চানা খাবলৈ জেগা চাগা আছে মজা জেগা আহিব নামি আহি ডাঙৰ ডাঙৰ এডভেঞ্চাৰ মোৰ কৰম বেয়া কৰমযোৰ পিন্ধি তলুযোৰ কেজিয়া মেন দিয়ক চাউণ্ড শুনক না চাউণ্ড পানী চাউণ্ড দম দমাই নিজৰ পৰি আছে একদমবাৰে ভাল লাগিছে কিবা আৰু আহিম গা ধুব আমি ধুবই এতিয়া ওলাই আহিলোঁ তাৰপৰা এই গা চা ধুলোঁ বহুত এনজয় কৰিলোঁ ভাল লাগিল
লিবয় এইটো খেচৰা এই তাৰ ঠাণ্ডাই লাগি আছে এই গৰমতো সি গা নুধুলে বাৰু নহয় দিয়ক খেচেৰা নহয় দিয়ক সি ঘৰ ধুই আহিছে কাৰণে সি ইয়াত নুধুলে নতুনকৈ ৰাস্তা বনাই আছে এইটো ৰাস্তা হ'ব এইটো পাকা হ'ব তেতিয়ালৈকে হোৱা নাই ৰাস্তা কামৰ কাৰণে এনে গেটখন খোলা আছে এনেতো হেৰি অফিচিয়েলি বন্ধ হয় বন্ধ কৰি দিওঁ এইফালেদি ৰাস্তা আছে সৰুকৈ কিমান ষ্টিক খুট এইখনে আছিল গেট ইয়াক এতিয়া পাৰিবা নি অলপ দেৰিকৈ ল এডাল ল ষ্টিক 60 টকা মানে বইল কৰি থৈ দিছোঁ মই কৈ দিলা বেছি ভাল লাগে বহুত দিন মই গাহৰি গাহৰিটো পুৰি পিনে এতিয়া কাটি আছে মানে পিচ পিচ কৰি আছে আৰু ইমান ডাঙৰ ডাঙৰটো খাব নোৱাৰিও ন সেইকাৰণে বাইদেউজনীয়ে পিচ পিচ কৰি দিছে নেমু চেপি দিছে নেমুৰ লগত জলকীয়া পিঁয়াজ অলপ মাংসখিনি তেজ হ'বৰ কাৰণে এইখিনি কৰিছে আৰু নিমখ মজা লাগিব খাই খাই চাবচোন ঘৰতে বনাই কোনোবাই আমি বাৰু ইয়াতে খালোঁ ঘৰতে ট্ৰাই কৰি চাবচোন এনেকৈ খাই কেনিব লাগে পোৰা মাংস পোৰা গাহৰি লিব ৰাক্ষ নিচিনা মাৰিব দেই মিছা কৈছে দেই সি খাব মই কোৱা নাই দেই মই আৰম্ভণিটো কৈ দিওঁ বেছি খোৱা নেদেখোঁ আপোনালোকৰ লোভ লাগিব বাৰু কলপাতত কিবা এটা ভাল লাগি আছে গৰু চামৰা যাবলৈ মন নাছিল কিন্তু যাবতো লাগিব ঘৰত সেইকাৰণে এতিয়া টেঘিৰিয়াক বাই বাই দিয়া দিব বাই বাই টেঘিৰিয়া বাই বাই দিলোঁ টেঘিৰিয়াক এতিয়া ঘৰত যাব লাগে আৰু অফিচিয়েলি বন্ধ আছে যদিও এই মানুহ ধেৰ হৈছে দিয়ক ভিতৰত বহুত মানুহ এইফালে গাড়ী চাওক না এইফালে ভিডিঅ'ত আছিল এইখিনিয়ে এতিয়া যোৱা ৰাস্তাখিনিনো কি দেখুৱা আহোঁতে দেখুৱাইছে ৰাস্তা এতিয়া যোৱাখিনি নেদেখুৱা বুলি ভাবিলোঁ এতিয়া ডিগিতে মোৰ চোলা আছে এইটো দিব লৈ থকাটো মই নিপিন্ধোঁ এতিয়া ডিগিত থকা চোলাটো পিন্ধিম পিন্ধি পিনে ঘৰত পেণ্টটো জিকা পেণ্টকে পিন্ধি যাব লাগিব উপায় নাই এইখিনি ভিডিঅ'তে এইখিনি আছিল এইখিনি এতিয়া চোলা পিন্ধিম আৰু ঘৰত যাম আৰু একো নাই এতিয়া ভিডিঅ'টো সামৰিছোঁ।